এভৰিৱান কি খবৰ সকলোৰে আশা কৰো সকলোৱে ভালে আছে ওয়েলকাম বেক টু মাই চেনেল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছো সো ফ্ৰেন্ডছ আপোনালোকে থাম্বনেইলখন দেখি গমেই পাইছে আজিৰ ভিডিওটোৰ বিষয়ে গতিকে সৰস্বতী পূজা আহি আছে আৰু মই ভাবিলো যে স্টেপ বাই স্টেপ মেকআপৰ এটা ভিডিও দিও আৰু মই আসলতে প্ৰতি বছৰে দিও অহাবাৰো দিছিলো গতিকে গেইন মই আৰু এটা ভিডিও লৈ আহিছো সৰস্বতী পূজা উপলক্ষে আৰু কেনেকৈ আপোনালোকে কম প্ৰডাক্টেৰে মেকআপটো ধুনীয়াকৈ কৰিব পাৰিব বা স্টেপ বাই স্টেপ কেনেকৈ মেকআপটো কৰিলে ভাল হ'ব কম সময়ৰ ভিতৰত আপোনালোকে মেকআপটো ধুনীয়াকৈ কৰিব পাৰিব সো আই হোপ আপোনালোকে ভিডিওটো ভাল পাব আৰু ভিডিওটো শেষলৈকে চাব বহুতৰে বহুত বস্তু নাথাকে একচুয়ালি মেকআপৰ যিখিনি আমাৰ লাগতিয়াল বস্তু যিখিনি নহলে আমাৰ মেকআপ নহবই সেইখিনি প্ৰডাক্টহে মই আজি ভিডিওটো শ্বেয়াৰ কৰিম গতিকে আশা কৰোঁ ভিডিওটো বহুত হেল্পফুল হ'ব আপোনালোক সকলোৰে বাবে সো উইদাউট এনি ফাৰ্দাৰ ডিলে লেটস বিগিন দ্য ভিডিও সো ফ্ৰেন্ডছ প্ৰথম ষ্টেপটো হ'ব টনাৰ আৰু টনাৰটো এনেকুৱা নহয় যে অকল মেকআপ কৰাৰ কাৰণে ব্যৱহাৰ কৰা হয় এইটো একচুয়ালি আমাৰ ডেইলি লাইফত যদি আমি দুবাৰকৈ ব্যৱহাৰ কৰোঁ মৰ্নিং আৰু ৰাতি শোৱাৰ আগত তেতিয়া আমাৰ স্কিন টেক্সচাৰটো বহুত বেছি ভাল হয় লগতে স্কিনটো হাইড্ৰেট হৈ থাকে আৰু লগতে আমাৰ যিখিনি প'ৰ্ছ থাকে সেইখিনি অকমান মিনিমাইজ হৈ থাকে সো আই থিংক সকলোৰে লগত টনাৰ থকাটো প্ৰয়োজন আৰু টনাৰটো স্কিন টাইপৰ সকলো স্কিন টাইপৰ লোকে ব্যৱহাৰ কৰিব পাৰে আৰু এইটো টনাৰ হ'ল গুড ভাইবছৰ ৰাইচ ব্ৰাইটেনিং টনাৰ খুবেই ধুনীয়া হয় আৰু স্মেলটো বহুত ধুনীয়া সো আপোনালোকে ট্ৰাই কৰিব মানে 24 আৱাৰ্ছত দুবাৰকৈ দিবলৈ সো প্ৰথম ষ্টেপটো আমাৰ টনাৰ হৈ গ'ল আৰু অকণমান মই ড্ৰাই হোৱাৰ পিছত এপ্লাই কৰিলোঁ মইশ্চাৰাইজাৰ আৰু এই মইশ্চাৰাইজাৰটো হ'ল বায়'টিকৰ মৰ্নিং নেক্টাৰ ক্ৰীম যোনটো মই একচুৱেলি বহুত বছৰৰ পৰা ইউজ কৰি আছোঁ ইমান ধুনীয়া স্মেল আৰু বিশেষকৈ উইণ্টাৰ ছিজনৰ বাবে বহুত বেছি ভাল হয় সো অল স্কিন টাইপৰ বাবে হয় আপোনালোকে এবাৰ ব্যৱহাৰ কৰি চাব পাৰে সো এই দুটা ষ্টেপ কৰাৰ পিছত অকণমান স্কিনটো ৰিলেক্স হ'ব দিব যিহেতু তাৰপিছত মানে কি হয় আমাৰ স্কিনটো মানে ৰেডি হয় মেকআপৰ বাবে গতিকে ইয়াৰে পিছত মোষ্ট ইম্পৰ্টেণ্ট ষ্টেপটো হ'ল প্ৰাইমাৰ আৰু এইটো প্ৰাইমাৰ হ'ল ব্লু হেভেনৰ প্ৰাইম এণ্ড শ্বাইন প্ৰাইমাৰ য'ত আপোনালোকে ইলুমিনেটৰ পাব যোনটো মানে স্কিনটো বহুত গ্লেজ কৰাত হেল্প কৰে আৰু লগতে প্ৰাইমাৰ আমি এপ্লাই কৰিবই লাগিব ফাউণ্ডেশ্যন মানে লগোৱাৰ আগত কাৰণ যদি আমি নলগাওঁ তেতিয়াহ'লে যিহেতু আপোনালোকে গমেই পায় ফাউণ্ডেশ্যনটো আমাৰ স্কিনৰ বাবে ইমান এটা ভাল নহয় গতিকে আমাৰ স্কিনটো অকণমান ডেমেজ হ'ব পাৰে সো সেইবাবে প্ৰাইমাৰটো লগোৱা হয় আৰু লগতে প্ৰাইমাৰটোৱে ফাউণ্ডেশ্যনটোক মানে আৰু বেছি স্মুথনিং কৰাত মানে স্কিনটো হেল্প কৰে সো আপোনালোকে ডিফাৰেণ্টটো দেখিব পাৰিব দেখিছেনে এটা গোল্ডেন পিংকিশ এটা গ্লো আহিছে স্কিনত গতিকে এইটো প্ৰাইমাৰ যদি আপোনালোকে ল'ব বিচাৰে ল'ব পাৰিব বহুতেই বেছি ভাল পাব লগাই মানে একদম গ্লেজ আহি যায় স্কিনত সো মোৰ বহুত ফেভৰেট এইটো এণ্ড ৰিচেণ্টলি পাৰচেছ কৰা হয় গতিকে খুবেই ধুনীয়া হয় আপোনালোকে এবাৰ পাৰচেছ কৰি চাব পাৰে গতিকে মই এটা আঙুলিৰে গোটেই মানে ফেচতেই ধুনীয়াকৈ প্ৰাইমাৰটো লগাই ল'লোঁ সো ফ্ৰেণ্ডছ ইয়াৰে পিছৰ ষ্টেপটো হ'ল কনচিলাৰ সো কনচিলাৰৰ বাবে মই ব্যৱহাৰ কৰিবলৈ লৈছোঁ মেবেলিনৰ এইটো নিউয়ৰ্কৰ কনচিলাৰ হয় গতিকে কনচিলাৰ ব্যৱহাৰ কৰাৰ এটাই কাৰণ যে আমাৰ স্কিনৰ যিখিনি ডাৰ্ক স্পট থাকে বা অকণমান কলা দাগ থাকে বা অকণমান যেতিয়া বয়স হয় আমাৰ চকুৰ তলৰ অংশবোৰ হওক বা নাকৰ এৰিয়া হওক বা লিপছৰ এৰিয়াখিনিত অকণমান আমাৰ কলা কিছুমান দাগ পৰি যায় আৰু লগতে আমাৰ গোটেই ফেচটো চিমিলাৰ নহয় বহুতৰে অকণমান কপালৰ ঠাইখিনি যেনেকৈ মোৰ অকণমান ডাৰ্ক হয় মানে যদি মই কম্পেয়াৰ কৰোঁ মোৰ চিক্সৰ এৰিয়াখিনিৰ লগত সো সেইবাবে সেই বস্তুখিনি আমি ধুনীয়াকৈ মিলাই দিবৰ বাবে বা আমাৰ যিখিনি স্কিন টেক্সচাৰৰ ডাৰ্ক স্পট থাকে আৰু ডাৰ্ক চাৰ্কেলছবোৰ সেইবোৰ অকণমান লুকাই ৰাখিবলৈ বা হাইড কৰিবলৈ আমি কনচিলাৰটো ব্যৱহাৰ কৰোঁ গতিকে আপোনালোকেও ইয়াৰে পিছত কনচিলাৰটো ব্যৱহাৰ কৰিব আপোনালোকৰ য'ত অকণমান কলা দাগ থাকে সেইখিনি হাইড কৰিবলৈ সো ইয়াৰে পিছত মই অকণমান টনাৰটো স্প্ৰে কৰি দিলোঁ তো ইয়াৰে পিছত মই ধুনীয়াকৈ বিউটি ব্লেণ্ডাৰেৰে ব্লেণ্ড কৰি ল'লোঁ আপোনালোকে দেখা পাইছেনে গাইজ বহুত ধুনীয়াকৈ ব্লেণ্ড হৈ গৈছে আৰু মই একচুৱেলি ফাউণ্ডেশ্যন নলগাওঁৱেই মষ্ট অফ দ্য টাইম বাট এইটো ভিডিঅ' শ্বুট কৰাৰ বাবে মই মানে ফাউণ্ডেশ্যনটো মানে লগাম আৰু এনেই কনচিলাৰটো লগালে মানে হৈয়ে যায় আৰু ফাউণ্ডেশ্যনৰ ইমান দৰকাৰ নহয়
বাট আপোনালোকে চাব পাৰে স্কিনটো বহুত ধুনীয়াকৈ ব্লেণ্ড হৈ গৈছে। চ' ইয়াৰে পিছৰ ষ্টেপটো হ'ল ফাউণ্ডেশ্যন। চ' ফাউণ্ডেশ্যনৰ বাবে মই একচুৱেলি পেকৰ প্ৰডাক্টবোৰে ইউজ কৰোঁ। লিকুইড ফাউণ্ডেশ্যন হয় এইটো HD লিকুইড ফাউণ্ডেশ্যন। বাট ইয়াৰ বিপৰীতে মই ব্যৱহাৰ কৰিলোঁ এইটো ফিটমিৰ মেড প্লাছ প'ৰলেছ ফাউণ্ডেশ্যন ফৰ নৰ্মেল টু অইলি স্কিন, আৰু ইয়াতে মোৰ শ্বেড নাম্বাৰ হ'ল 115, আৰু এইটো বহুত এফৰ্ডেবল হয়। ফিটমিৰ ফাউণ্ডেশ্যনটো আই থিংক সকলোৰে লগতে আছে আৰু বহুত ধুনীয়া ব্লেণ্ড হয়। আৰু চাগে এই ফাউণ্ডেশ্যনটো 250 নে 300 এনেকুৱাতে আপোনালোকে পাই যাব। চ' মই গোটেই ফেচত ইমান ধুনীয়াকৈ মানে ডটকৈ এপ্লাই কৰিলোঁ, আৰু লগতে গল এৰিয়াটো কৰিলোঁ। আৰু লগতে আপোনালোকে কাণখন বাদ নিদিব গাইজ, বহুতেই চাগে পাহৰি যায়। গতিকে আমি যিহেতু ফাউণ্ডেশ্যনটো স্কিনৰ গোটেইখিনিৰ লগত মিলিব লাগিব, গতিকে কাণতো এপ্লাই কৰাটো ইম্পৰ্টেণ্ট হয়। চ' এনেকুৱাকৈ এপ্লাই কৰিলোঁ, আৰু ইয়াৰে পিছত মই বিউটি ব্লেণ্ডাৰেৰে ধুনীয়াকৈ ব্লেণ্ড কৰি ল'ম। বাট তাৰ আগতে মই সদায় মানে টনাৰ অকণমান স্প্ৰে কৰি দিওঁ, যাতে ফাউণ্ডেশ্যনটো বহুত ধুনীয়াকৈ ব্লেণ্ড হৈ যায় আৰু বহুত ইজিলি ব্লেণ্ড হয় তেতিয়া, আৰু মানে স্মুথ হয় আৰু স্কিন টেক্সচাৰটো। চ' আপোনালোকেও এই হেকটো এবাৰ ট্ৰাই কৰি চাব পাৰে। চ' ইয়াৰে পিছত ফাউণ্ডেশ্যনখিনি ছেট কৰিবলৈ আমাক লাগিব পাউডাৰ। গতিকে মোৰ লগত দুটা পাউডাৰ আছে, এটা হ'ল ফিটমিৰ লুজ ফিনিচিং পাউডাৰ আৰু এটা হ'ল কম্পেক্ট পাউডাৰ, যোনটো একচুৱেলি সকলো ছোৱালীৰ লগতেই থাকে। চ' মই ধুনীয়াকৈ ছেট কৰি ল'লোঁ ফাউণ্ডেশ্যনখিনি। চ' ইয়াৰে পিছত আইব্ৰৰ বাবে মই এইখন পেকৰ আইব্ৰ' পেলেট ব্যৱহাৰ কৰিম, য'ত 4টা কালাৰ থাকে, ক্ৰীম কালাৰ, পাউডাৰ কালাৰ, আৰু লগতে একচুৱেলি আমি আইব্ৰ'বোৰ ব্লেক কৰিব নালাগে গাইজ। একদম যোনটো লাইট ব্ৰাউন শ্বেড সেইটো আমি আইব্ৰ'ত এপ্লাই কৰিব লাগে, যিহেতু আমাৰ আইব্ৰ' অলৰেডি ব্লেক থাকে। আৰু যদি তাত ব্লেক ব্যৱহাৰ কৰোঁ মানে বহুত পুতুনা ৰাক্ষসনীৰ দৰে লাগিব। চ' আপোনালোকে এনেকুৱা নকৰিব। যোনে ব্লেক আইব্ৰ' এতিয়াও লগায়, ড'ণ্ট ডু দিছ, বহুত বেছি ভাল নালাগে। আৰু গতিকে আপোনালোকে একদম লাইট শ্বেডটো, যোনটো ব্ৰাউনৰ লাইট শ্বেড, সেইটো ব্যৱহাৰ কৰিব। চ' ইয়াৰে পিছৰ ষ্টেপটো হ'ল আই শ্বেড'। চ' আই শ্বেড'ৰ বাবে মই এইখন কাৰ্নিভেল 3 এটা ধুনীয়া আই শ্বেড' পেলেট হয়, য'ত আপোনালোকে ইমান ভেৰাইটিজ কালাৰ এভেইলেবল পাব, মেট প্লাছ পিগমেণ্টেশ্যন কালাৰ, গতিকে খুব ধুনীয়া হয়। আৰু লগতে মই এইটো পেকৰে এটা ফ্লাপি ব্ৰাছ লৈ লৈছোঁ আই শ্বেড'ৰ বাবে, আৰু লগতে এই দুটা কালাৰ মই মিক্স কৰি কিনি প্ৰথমতেই মানে একদম আইৰ কৰ্নাৰত এনেকুৱাকৈ ব্লেণ্ড কৰিলোঁ চাৰ্কুলাৰ ম'শ্যনত। আৰু যিহেতু মই ব্লেক কালাৰৰ মেখেলা চাদৰ পিন্ধিছোঁ, চ' সেইবাবেই দুটা কালাৰ এনেকুৱা অকণমান ডাৰ্ক কালাৰ মেটচ কৰি কিনি এনেকুৱাকৈ এপ্লাই কৰি আছোঁ। চ' আই শ্বেড'টো একচুৱেলি আপোনালোকে যিমান টাইম লগাব সিমানেই ধুনীয়া এটা ফিনিচিং আহি যায় আই শ্বেড'টো, গতিকে অকণমান টাইম লৈ কৰিলে ধুনীয়া হয়। আৰু লগতে ব্ৰাছৰ আপোনালোকে আজিকালি ইমান এফৰ্ডেবল ব্ৰাছ পাই যাব, ফ্লিপকাৰ্ট হওক বা যিকোনো ৱেবছাইটত, আৰু একচুৱেলি ছোৱালীসকলৰ লগতো থাকেই ন, গতিকে এনেকুৱা এটা মানে ব্ৰাছ লৈ ল'ব আৰু ইমান ধুনীয়াকৈ মানে একদম শ্ল'লি ব্লেণ্ড কৰি যাব। আৰু ইয়াৰে পিছত মই এটা লাইট ব্ৰাউন শ্বেড ল'ম, আৰু এইটো মই গোটেই আইলিডটোত এপ্লাই কৰিম। একচুৱেলি মই মানে গোটেই আই শ্বেড'টো মানে আই লুকটো ব্লেক কৰিব বিচৰা নাই, আৰু জাষ্ট অকণমান এটা ব্লেক টাচ দিছোঁ, মানে অকণমান আউটাৰ ভি শ্বেপত। আৰু তাৰপিছত মই এটা পিগমেণ্ট কালাৰ লৈছোঁ গল্ডেন, আৰু এইটো মই একচুৱেলি গল্ডেন লোৱাৰ কাৰণটো হ'ল মেখেলা চাদৰযোৰত গল্ডেন কালাৰৰ ফুল আছে, চ' সেই এটা মেটচিং কৰি। আৰু চ' ইয়াৰ পিছত মই লোৱাৰ লেছ লাইনত সেই ছেইম কালাৰ দুটা মিক্স কৰি কিনি লগাই লৈছোঁ। আপোনালোকে কাজলো ব্যৱহাৰ কৰিব পাৰে। গতিকে ইয়াৰে পিছত আইলাইনাৰ, আৰু লেকমিৰ আইলাইনাৰ এইটো চবৰে লগতেই থাকে। চ' আইলাইনাৰটো লগাই ল'লোঁ, আৰু মই বহুত এটা চিম্পল মানে শ্বেপ দিয়ে ভাল পাওঁ, বহুত বেছি ডাঙৰ মানে আইলাইনাৰ নকৰোঁৱেই। গতিকে এনেকৈ চিম্পলভাৱে কৰিলে মই ভাবোঁ যে এটা এলিগেণ্ট লুক আহে। আৰু চ' আপোনালোকেও বেছি মানে আইলাইনাৰটো ডাঙৰ এটা শ্বেপ দি নিদিব। আৰু চ' ইয়াৰে পিছত মাস্কাৰাৰ বাবে মই ব্যৱহাৰ কৰিছোঁ এইটো NY বেৰ আই লাভ মাস্কাৰা, খুবেই ধুনীয়া হয় আৰু এটা ভলিউম দিয়ে আইলেছ কেইডালত। গতিকে মই আপাৰ লোৱাৰ দুটা লেছ লাইনতে মাস্কাৰাটো ব্যৱহাৰ কৰিছোঁ। চ' ইয়াৰে পিছত মই এপ্লাই কৰিম কণ্ট'ৰ, আৰু এইখন চুগাৰৰ D4 পেলেট, য'ত আপোনালোকে 3টা কালাৰ পাব, এটা হ'ল হাইলাইটাৰ, এটা ব্লাছ আৰু এটা কণ্ট'ৰ। চ' কণ্ট'ৰ কৰাৰ বাবে মই এটা এগেইন পেকৰে এংগুলাৰ ব্ৰাছ লৈ ল'লোঁ, আৰু কণ্ট'ৰ ব্যৱহাৰ কৰাৰ এটাই কাৰণ যে আমাৰ যদি মানে মুখখন
অকমান ফুলা ফুলা থাকে তেতিয়াহ'লে তাক আমি এটা স্লিম শেপ দিবলৈ ব্যৱহাৰ কৰোঁ আৰু যদি আপোনাৰ ফেচটো অলৰেডি শাৰ্পেন হয় এটা ধুনীয়া শেপ থাকে তেতিয়াহ'লে আপোনালোকে এইটো ব্যৱহাৰ নকলেও হ'ব বা এইটো ষ্টেপ স্কিপ কৰিব পাৰে সো মই এনেকুৱাকৈ কণ্ট্ৰল কৰি ল'লোঁ এটা স্লিম শেপ দিবলৈ আৰু লগতে নোজ কণ্ট্ৰলিং কৰিলোঁ এটা শাৰ্প লুক দিবলৈ সো ইয়াৰে পিছৰ ষ্টেপটো হ'ল ব্লাছ আৰু ব্লাছটো সকলো ছোৱালী ভালেই পায় সো এইখন ব্লাছৰ প্লেট হ'ল চুইচ বিউটিৰ গ্ল' পেলেট আপোনালোকে চাব পাৰে ইয়াত ধুনীয়া ধুনীয়া কালাৰবোৰ আছে লগতে হাইলাইটাৰ আছে সো মই এনেকুৱা এটা ফ্লাফি ব্ৰাছ ল'লোঁ আৰু ধুনীয়াকৈ চাৰ্কুলাৰ মোশ্যনত ব্লাছ এপ্লাই কৰিলোঁ আৰু এই ব্লাছটোত একচুৱেলি হাইলাইটাৰ মিক্স হৈ আছে সো খুবেই ধুনীয়া ব্লাছাৰ হয় আপোনালোকে এবাৰ ট্ৰাই কৰি চাব পাৰে সো ইয়াৰে পিছত মই এটা ফেন ব্ৰাছ লৈ ল'লোঁ হাইলাইটাৰৰ বাবে সো চেম প্লেটৰ পৰা মই এইটো গল্ডেন কালাৰটো লৈ ল'লোঁ আৰু আমাৰ যিখিনি হাইলাইটেড পইণ্ট তাত মই হাইলাইটটো এপ্লাই কৰিলোঁ আৰু হাইলাইটাৰ এপ্লাই কৰিলে স্কিনটো আৰু বেছি গ্ল' হয় আৰু আপোনালোকে চাব পাৰিছে মই কোনবোৰ এৰিয়াত ফেচৰ হাইলাইটাৰ এপ্লাই কৰিছোঁ সো আপোনালোকে যদি গম নাপায় তেনেকুৱাকৈ লগাই ল'ব সো ইয়াৰে পিছত লিপষ্টিক লগোৱাৰ আগত মই অকণমান লিপ বাম লগাই ল'লোঁ আৰু যিহেতু এটা উইণ্টাৰ ছিজন স্কিনটো বহুত ড্ৰাই হৈ থাকে সো এটা বহুত লাইট কালাৰ ল'লোঁ এইটো চুগাৰৰ লিপষ্টিক হয় খুবেই ধুনীয়া আপোনালোকে চাব পাৰে একদম নিউড কালাৰ হয় আৰু ইয়াৰে পিছৰ শেষৰ ষ্টেপটো হ'ল মেকআপ ফিক্সিং স্প্ৰে তাৰ বাবে মই এইটো ফেচেছ কানাডাৰ ফিক্সাৰটো এপ্লাই কৰিলোঁ যোনটো এপ্লাই কৰিলে আমাৰ কি হয় মেকআপটো লং লাষ্টিং হৈ থাকে আৰু গাইজ ইয়াৰে পিছত মই এটা জাষ্ট এনে এটা খোপা বান্ধিলোঁ আৰু চিম্পুলকৈ আৰু ইমান ভিডিঅ'টো দীঘলীয়া নকৰিলোঁ বিকজ অলৰেডি বহুত লং হৈছে গতিকে এনেকুৱা এটা ঝুমকা লৈ ল'লোঁ সো আপোনালোকে লুকটো এবাৰ চাব পাৰে ইমান এটা চিম্পল এণ্ড এটা স্মুথ লুক হৈছে সো আপোনালোকে ষ্টেপ বাই ষ্টেপ এনেকুৱাকৈ কৰি যাব এণ্ড হেয়াৰ ইজ দ্য ফাইনেল লুক সো গাইজ আপোনালোকে চাব পাৰে ইমান চিম্পুল আৰু এটা এলিগেণ্ট লুক হৈছে আৰু বেছি হেভি মেকআপো ভাল নালাগে সো আপোনালোকে ষ্টেপ বাই ষ্টেপ এনেকুৱা ষ্টেপবোৰ ফ'ল' কৰি কিনি এটা এনেকুৱা চিম্পল এণ্ড গ্ল'য়ি মেকআপ লুক ক্ৰিয়েট কৰিব পাৰে সো কেনেকুৱা লাগিছে ভিডিঅ'টো কমেণ্ট কৰি জনাব আৰু লগতে মই সৰস্বতী পূজাৰ আকৌ কিছুমান ভিডিঅ' লৈ আহিম সৰস্বতী পূজা উপলক্ষে আপোনালোকে কেনেকৈ মেটচ কৰি পিন্ধিব পাৰিব শাৰী বা মেখেলা চাদৰ কেনেকুৱা ব্লাউজৰ লগত সো তেনেকুৱা মই লুকবুক লৈ আহিম গতিকে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু প্ৰতিটো ভিডিঅ'ত কোৱাৰ দৰে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব সো আকৌ এটি নতুন ভিডিঅ'ৰ সৈতে লগ পাম সো টিল দেন বাই বাই এণ্ড টেক কেয়াৰ